অবদিয়া ইজো কন্টেক্ট বিরতির পাছত আৰু রাম নাম আজিৰ দিনটোত এক আধ্যাত্মিক পৰিবেশ অযোধ্যা বুলিয়ে নহয় সকলোকে সমগ্র দেশতে আৰু অসমতো ব্যতিক্রম নহয় আমি দেখুৱাই যাম কত কেনে ধৰণে কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে কি ধৰণে আয়োজন কৰা হৈছে কত চাকি বন্তি জ্বলোৱা হৈছে পূজা অর্চনা কৰা হৈছে কাৰণ আজি রাম লালা প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যা পৰিবেশ আমি দেখুৱাই গৈছো আমাৰ জ্যেষ্ঠ সতীৰ্থ গীতাশ্রী আছে তাত গতিকে গীতাশ্রী আমাক ভিজুয়েলস দেখুৱাই যাব গতিকে সেইসমূহ ভিজুয়েলস আমি আপোনালোকৰে আগবঢ়াই গৈছো আৰু এয়া হৈছে সম্পূৰ্ণ ৰাম মন্দিৰ এই ৰাম মন্দিৰ ইমান ধুনীয়াকৈ এনেধৰণে সজাই পৰাই তোলা হৈছে য'ত 10,715টাকৈ চি চি টিভি কেমেৰা আছে এই মন্দিৰ তিনিতৰপীয়া নিৰাপত্তা বেষ্টনী আছে আৰু এই মন্দিৰৰ এন এছ জিৰ তিনিটা স্নাইপাৰ দল আছে যদি আমি সুৰক্ষাৰ কথা কওঁ আৰু আজি তাত ভি আই পি ভি ভি আই পিসকল ইতিমধ্যে তাত উপস্থিত হৈছে চেলিব্ৰিটিয়ে ভিৰ কৰিছে তাত যিসকল চেলিব্ৰিটি আহিছে আমি তেওঁলোকৰ কথা ইতিমধ্যে কৈছোঁ যে আজি উপস্থিত হৈছে সি ইতিমধ্যে কালিৰ দিনটোতে উপস্থিত হৈছে তাৰ উপৰিও আমি যিটো দৃশ্য এই মুহূৰ্তত দেখুৱাই গৈছোঁ এয়া হৈছে সম্পূৰ্ণ ৰাম মন্দিৰ ইমানেই সুন্দৰ ইমানেই ভব্য আৰু ইমানেই আকৰ্ষণীয় এই ৰাম মন্দিৰ ইমান সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে নিৰ্মাণ কেনেকৈ কৰা হৈছে সেয়াও আমি কৈছোঁৱেই নিৰ্মাণ কেনেধৰণে তাত কৰা হৈছে আৰু যিসমূহ তাত স্তম্ভ বা খুঁটা আছে সেইসমূহ কোনো ধৰণৰ তাত লোহা দিয়া হোৱা নাই গতিকে নিৰ্মাণ কাৰ্য সন্দৰ্ভতো আমি ইতিমধ্যে সবিশেষ আপোনালোকক জনাই গৈছোঁ লগতে সুৰক্ষা ব্যৱস্থাৰ কথা কৈছোঁৱেই তাৰ উপৰিও আজিৰ দিনটো যেনেধৰণৰ পৰিৱেশে তাত বিৰাজ কৰিব সেয়া আমি সকলোবোৰ দেখুৱাই যাম আৰু মাথো কেইটামান ক্ষণ অভিজিত মুহূৰ্ত হ'ব ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা উখল মাখলে পৰিৱেশে বিৰাজ কৰিছে জনসমূদ্ধত পৰিণত হৈছে অযোধ্যাত এতিয়া আৰু আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক জ্যেষ্ঠ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক গীতাশ্রী তালুকদাৰ আমাৰ সৈতে আছে পুৱাৰ ভাগৰে পৰা তেওঁ যিহেতু লাইভ দেখুৱাই গৈছে পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছে পুনৰ সংযুক্ত হৈছো গীতাশ্রীৰ সৈতে গীতাশ্রী আজি এক অনন্য পৰিৱেশ ইমান দিনে আপুনি যেতিয়া তাত আছিল তাত যিটো পৰিৱেশ আপুনি দেখা পাইছিল আজি তাতকৈ ক'ৰবাত নহয় ক'ৰবাতে সুকীয়া পৰিৱেশে বিৰাজ কৰিব আজি সম্পূৰ্ণৰূপে ভক্তিৰ ৰসত বিলীন হৈ পৰিব ৰামনগৰী হৈ পৰিছে সঁচাকৈ পাপৰি ইয়াত আমি যোন দিশেৰে চাইছো মুখত সকলোৰে কেৱল ৰাম নাম জয় শ্ৰীৰাম ধ্বনি আৰু এই মুহূৰ্তৰ কথাখিনি যদি মই কওঁ অকণমান প্ৰথমে ভিজুৱেলছ দেখুৱাই ল'বলৈ বিচাৰিছো এয়া বিভিন্ন মঞ্চ সাজু কৰা হৈছে ভি আই পি ভি ভি আই পি ৰহৰহ আগমন ঘটি আছে পথেৰে আপুনি হয়তো এই দৃশ্যবোৰ আমাৰ টিভিৰ পৰ্দাত দেখিছে বা আমি পোনপটীয়া সম্প্ৰচাৰ কৰি যাবলৈ চেষ্টা কৰিছো এওঁলোক বিভিন্ন ঠাইৰ পৰা আহিছে এই যি লোক সংস্কৃতি তেওঁলোকে লোক সংস্কৃতিৰ সুন্দৰ নিদৰ্শন কৰি ৰাখি দেখুৱাইছে একো একোটা ঠাইত একো একোখন মঞ্চ দিয়া হৈছে এই শিল্পীৰ দলসকলৰ বাবে আৰু এই যিসমূহ মঞ্চ এই মঞ্চসমূহত এই শিল্পীৰ দল বা শিল্পীসকলে তেওঁলোকে নিজা নিজা কৃষ্টি সংস্কৃতিৰ নিদৰ্শন দাঙি ধৰিছে উত্তৰ প্ৰদেশ চৰকাৰৰ এয়া বিশেষ এক আয়োজন উত্তৰ প্ৰদেশৰ চৰকাৰৰ দ্বাৰাই বিশেষ এক আয়োজন তেওঁলোকে মঞ্চৰ সৃষ্টি কৰিছে ৰামময় পৰিৱেশ ভক্তিৰসত গদগদ হৈ পৰিছে সকলো আৰু বিধৌত হৈ পৰিছে ভক্তিৰসেৰে আমি এইকেইটা দিনৰ পাপৰি আমি যিমানজনৰ সৈতে আমি কথা পাতিছোঁ সকলোৰে মুখত সেই ৰামৰ কথা আমি আমাৰ অসমৰ কথা যদি আমি কওঁ আমি ইয়াৰে অসমৰ বহুকেইগৰাকীক লগ পাইছোঁ সত্ৰাধিকাৰসকল ইয়াত আছে মাজুলীৰ পৰা লগতে তিনিচুকীয়াৰ পৰা বা এনেকৈ আমি বিভিন্ন অসম সত্ৰ মহাসভাৰ ফালৰ পৰা এই যিসকল আধ্যাত্মিক গুৰুক ইয়াত আমন্ত্ৰণ কৰি অনা হৈছে এই আধ্যাত্মিক গুৰুসকলৰ তেওঁলোকৰ বাবে এক পৃথক তেওঁলোকৰ বাবে এক তেওঁলোকৰ থকাৰ বাবে ব্যৱস্থা কৰা হৈছে প্ৰায় 4,000 পাপৰি 4,000 বিভিন্ন দেশৰ বিভিন্ন প্ৰান্তৰৰ পৰা ধৰ্মগুৰু আধ্যাত্মিক গুৰু সত্ৰাধিকাৰ তেওঁলোক আছে বা আমাৰ সত্ৰাধিকাৰসকল আছে আধ্যাত্মিক গুৰুসকল আছে আৰু তেওঁলোক আহিছে তেওঁলোক 4,000 এই বিভিন্ন ধৰ্মীয় গুৰুসকলক এক পৃথক স্থানত ৰখা হৈছে তেওঁলোক ইতিমধ্যে আমি জানিব পৰা মতে তেওঁলোকে নিজৰ নিজৰ যি নিৰ্দিষ্ট স্থান সেয়া ইতিমধ্যে এতিয়া 9 বাজিবৰ হৈছে আৰু এতিয়া যিহেতু 9 বজাত এইখিনি সময়ছোৱাত 9:07 হৈছে এইখিনি সময়ছোৱাত আমি ইতিমধ্যে তেওঁলোক সেই ৰাম মন্দিৰৰ নিৰ্দিষ্ট অনুষ্ঠানলৈ তেওঁলোক ধাৱমান হৈছে আমি তেওঁলোকৰ লগতে আমি জনাই গৈছোঁ যে বহু ভি আই পি ভি ভি আই পি ফিল্ম ষ্টাৰৰ পৰা আৰম্ভ কৰি সকলোখিনি ফিল্ম ষ্টাৰৰ পৰা আৰম্ভ কৰি ইয়াত দেখা গৈছে যে ইয়াত
খেল জগতৰ বহু লোক আৰু এনেকৈ খেল জগতৰ বহু লোক আৰু এনেকৈ তেওঁলোকৰ বহুজনে তেওঁলোকৰ ইয়াত VIP মুভমেণ্ট আমি দেখি আছো তেওঁলোকৰ বহুজনে এনেকৈ আছে আমন্ত্ৰিত অতিথিসকল যিহেতু ইয়াত আছে তেওঁলোকে ভাগ ল'ব এই কাৰ্যসূচীত আৰু আমি পোনপটীয়াকৈ এইধৰণে আমি দৃশ্য দেখুৱাই গৈ আছো বিভিন্নজন আমন্ত্ৰিত অতিথিসকল আহিছে বিভিন্নজন আমন্ত্ৰিত অতিথিসকলৰ বাবে বিশেষ আসনৰ ব্যৱস্থা কৰা হৈছে 10:25 অযোধ্যাত আহি অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীৰ বিমানে আৰু তেওঁ অযোধ্যালৈ আহিব তাৰপিছত 10:45 পাপৰি তেওঁ হেলিপেডত ইয়াত অৱতৰণ কৰিব আৰু তাৰপিছত 10:55 ৰাম জন্মভূমিত উপস্থিত হ'ব এই বাটেৰে ৰাম জন্মভূমি দিশেৰে যায় আৰু ৰাম জন্মভূমিত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীৰ বাকীখিনি কাৰ্যসূচী আমি পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই গৈ থাকিম বাহিৰৰ যি পৰিৱেশ সেয়া মঞ্চৰ পৰিৱেশ সেয়া আমি বাহিৰৰ পৰা আমি দেখুৱাই যাবলৈ যত্ন কৰি আছো যিহেতু ভিতৰলৈ এই মুহূৰ্তত তেনেকৈ প্ৰৱেশৰ অনুমতি কাকোৱে দিয়া হোৱা নাই ভক্তসকল তেওঁলোকো আজি নাই বা অযোধ্যাৰ ৰাজপথতো অযোধ্যাৰ যি পৰিবহণ ব্যৱস্থা সেয়া এই পথছোৱাৰে বৰ্তমান বন্ধ কৰি থোৱা হৈছে আমি বাহিৰৰ পৰা যিমান পাৰো পাপৰি দেখুৱাই গৈ থাকিবলৈ যত্ন কৰিম পৰিৱেশ কেনেকুৱা নিশ্চয় গীতাশ্ৰী আৰু আপুনি বাহিৰৰ পৰা আমাক দেখুৱাই গৈছে এতিয়া যিহেতু তাত VIP সকলৰ আগমন ঘটিব সেই পথেৰে আগমন ঘটিব সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে মঞ্চসমূহ এনেধৰণে বাহিৰৰ যিখিনি মঞ্চ আছে সেয়া এনেধৰণে তাত সজোৱা হৈছে তাত কিছু অনুষ্ঠান তেওঁলোকে পৰিৱেশন কৰি থকা দেখিবলৈ পোৱা গৈছে আমি টিভি স্ক্ৰীণত গীতাশ্ৰী দেখুৱাই গৈছোঁ আপুনি যি দৃশ্য আমালৈ পঠিয়াইছে আমি সেয়া দেখুৱাইছোঁ যে আধ্যাত্মিক গুৰুসকল বা আমাৰ যিহেতু যিসকল ভকত বৈষ্ণৱ তালৈ গৈছে তেওঁলোকে ইতিমধ্যে নাম প্ৰসংগ কৰিছে সেই আটাইখিনি আপুনি যিহেতু দেখুৱাইছে আমি সেইমতে আমাৰ দৰ্শকসকলক দেখুৱাই গৈছোঁ আৰু এনেকুৱা ধৰণৰ এটা পৰিৱেশ আমি সৃষ্টি কৰিবলৈ যত্ন কৰিছোঁ গীতাশ্ৰী যাতে ঘৰতে থাকি আজিৰ দিনটোত এক আধ্যাত্মিক পৰিৱেশৰ মাজত আপোনালোক সোমাই যাওক ভক্তি ৰসত ডুব যাওক কাৰণ আজি ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ব প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু সেই অনুভৱ অন্ততঃ ঘৰতে বহি সকলোৱে যাতে অনুভৱ কৰিব পাৰে আৰু তেনেধৰণে আমি দেখুৱাই গৈছোঁ গীতাশ্ৰী কেইবাটাও তাত লোকনৃত্য কেইবাখিনিও লোকনৃত্য দেখিবলৈ পোৱা গৈছে আমি দেখুৱাইছোঁ আৰু আপুনি য'ত আছে তাত আপুনি কৈছে সেই বাটেৰে যিহেতু VIP সকল আগমন ঘটিব গতিকে আপুনি আমাক দেখুৱাই যাব গীতাশ্ৰী আকৌ এবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ মই শেষবাৰৰ বাবে আহিছোঁ আকৌ পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে এই মুহূৰ্তত আপোনাৰ ওচৰলৈ আহিছোঁ আৰু আপুনি জনাওক যে যিহেতু প্ৰচণ্ড শীত হয়তো তাত আছে কাৰণ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আজি 3 দিন পূৰ্বে ঘোষণা কৰিছিল যাতে ভকতসকলে খোজকাঢ়ি তালৈ নাহে যিসকল ভক্ত আহিব তেওঁলোকে খোজকাঢ়ি যাতে নাহে কাৰণ শীতৰ লহৰ পৰিছে গতিকে তেওঁলোকে যিকোনো বাধাৰ সন্মুখীন হ'ব পাৰে অন্ততঃ প্ৰশাসনক অৱগত কৰিব এনেকুৱা ধৰণৰ কিছু কথা কৈছিলে গতিকে তাত যথেষ্ট শীত আছে কিন্তু তাৰ মাজেৰে আচলতে ভক্তসকলে সেই শীত অনুভৱ কৰিবলৈ বিচৰা নাই বা সেই শীত অনুভৱেই কৰা নাই ইমানেই বেছি বিলীন হৈ পৰিছে গীতাশ্ৰী হয় নিশ্চয়কৈ যিহেতু চৰকাৰৰ ফালৰ পৰা বা মুখ্যমন্ত্ৰীগৰাকীৰ ফালৰ পৰা যোগী আদিত্যনাথৰ ফালৰ পৰা এটা আহ্বান কৰা হৈছিলে যাতে কোনো খোজকাঢ়ি নোলায় খোজকাঢ়ি ওলোৱা মানে চাওক ইয়াত ভালেখিনি আমি লঘু পাইছোঁ তেনেকুৱা ব্যক্তি যিসকলে বহু দূৰৰ পৰা তেওঁলোকে খোজকাঢ়ি আহিছে বহু কিলোমিটাৰ তেওঁলোকে খোজকাঢ়ি আহিছে আৰু সেয়া সহজ কথা নিশ্চয়কৈ নহয় কিয়নো এই যি বতৰ দেখিছে এনেকৈ কুঁৱলী ঠাণ্ডা বিৰাট ঠাণ্ডা ইয়াত আৰু যি ঠাণ্ডা আমি গুৱাহাটীত থাকি আমি কল্পনা কৰিব নোৱাৰোঁ সেই ঠাণ্ডাত কোনোবা খোজকাঢ়ি আহি কৰোঁতে অসমত নহওঁতে বিঘিনি নহওঁতে সেই এটা দিশৰ প্ৰতি ধ্যান দিয়া হৈছে কিন্তু আহিছে পাপৰি ৰাম নাম লৈ নিজন আহিছে আৰু ৰাম নামৰ এই গোটেই পৰিৱেশৰ মাজত নিজকে বিলীন ইমান নিজকে বিলীন কৰি পেলাইছে যে এই সময়ছোৱাত আচলতে তেওঁলোকে শীত অনুভৱ কৰা নাই আৰু ঠিক আপুনিও নিজৰ কাম যিহেতু তেনেধৰণে শীতৰ মাজেৰে কৰি গৈছে গীতাশ্ৰী দৃশ্য আপুনি দেখুৱাই যাব আমি অসমতো এনেকুৱা ধৰণৰ এটা পৰিৱেশে বিৰাজ কৰিছে সেই পৰিৱেশো আমি আমাৰ দৰ্শকসকলক দেখুৱাম এবাৰ আমি শিৱসাগৰলৈ যাম শিৱসাগৰ প্ৰদীপ আছে আমাৰ সৈতে গতিকে প্ৰদীপে আমাক জনাব দেখুৱাব